नमस्कार भाई बंदी बेटरमैन ट्यूटोरियल यूट्यूब चेनेल तुम लोग पुनर्बार स्वागत जानालो तुम लोग कह सर आम रिविजन तो कराए दिविजन तो कराए दज तुम लोग रिविजन चेप्टारे लो तुम लोग रिविजन चेप्टार तो गोटेखि मैं तुम लोग सिलेबस पर्यटन तुम लोग कम और तुम लोग आज भिडियो तुम लोग प्रथम तुम जी दूटा भिडिओ दूटा भिडिओ तुम लोग सके तुम लोग रिविजन वानर ऊपर मैं भिडियो दूटा दीम तो आज जी भिडियो तुम लोग कर तुम लोग जी आर ओवान टपिक आए टपिक तुम लोग भिडियो कराई तुम लोग तुम लोग शेष चाह जा और क्या बुझी पा प्लीज एट लाइक कर दिबा शेयर कर दिबा और एट कमेन्ट कर उत्साह जाना ठीक है। कि आसे चुआ जो टपिक क्या कि रिविजन टपिक क्या कि टपिक क्या कि आम चाय ला जो प्रथम दिया आसे चुआ प्रथम जी टपिक आस आर ओवान कि समानुपात तक इंग्लिश कि प्रपोर्शन भी कौ ओके सेकेंड जी आर टू रिविजन टू आम कि वर्ग और वर्गमूल उलवा तर पद्धति के आम वर्ग के लिए वर्गमूल के उलैसो तो सीट विषय आम दिए रिविजन टू दिया तुम लोग देखी पाए मैं सिलेबास तुम लोग प्रथम শিকাই লো ঠিক আছে। তাৰ আৰ থ্ৰী তোমাৰ লগত কি দিয়া আছে যে ঘন আৰু ঘনমূল দিয়া আছে তাক আমি কি কওঁ কিউব এণ্ড কিউব ৰুট বুলি কওঁ হয়নে নহয়। এইটো আমাক আৰ থ্ৰীত দিয়া আছিলে ঠিক আছে। তো আমাক আৰ ফ'ৰত কি দিয়া আছে আৰ ওৱান এইটো আৰ টু এইটো আৰ থ্ৰীত দিয়া আছে অ'কে। তো আৰ ফ'ৰত কি দিয়া আছে চোৱা সূচক আৰু ঘাত तुम लोग क्लास सेवेन और एटते आ सूचक और घाट गोटेक क्लास एट सेवेन और एटते टपिक है ठीक है। तो आर फोर आमक दिया सूचक और घाट अतिक सहज चेप्टार एक बस्तु अतिक सहज टपिक है। तो मैं तुम लोग प्रत्येक भिडिओते मैं तुम लोग चेप्टारकटा मैं किडिओत टपिक तुम लोग मैं क्लियर कर दीम क्लियर ओके। आर फाइव दिया उत्पादक विश्लेषण उत्पादक कि दिया विश्लेषण तक आम कि फैक्टराइजेशन ओके। नेक्स्ट एंड लास्ट टपिक तुम लोग परिमिति तक आम कि कब मेन्सुरेशन तुम लोग आयतर कल क्या मैंने हेरी पथार दिया थको तर कल निर्णय कर दी तेरण क्वेश्चन दिया अतिक सहज ठीक है। तो आज तो आम जी चाँ मैं कि दूर पारो मैं रिविजन वन तो तुम लोग मैं कि रिविजन वन तो तुम लोग मैं ट्राई करम ठीक है कि दूर पारो चाँ ओके ओके। समानुपात दूटा अनुपात समता तुलना तुम लोग बुक लाइन तो दिये समानुपात कि क्या तो दूटा अनुपातक आम जो समता तुलना करूँ तो तक आम कि कम समानुपात क्या हम कम जेने एक नम्बर चुना तो ए इज टू वि कि क्या ए इज टू वि इजुकल तो जो लिख सी इज टू डि इजुकल तो लिखी क्या सी इज टू डि तो यह दूटा अनुपातक आम कि क्या समान आम कि इकुअल चिनेरे समान चिने तक आम कि तुलना करो जो समान चिने तुलना करूँ तक आम कि कब पार क्या समानुपात यह अनुपात आए और यह अनुपात आए तो यह अनुपात आए और यह अनुपात आए यह दूटा अनुपातक आम कि तुलना कर समान चिने तक कि तुलना करें तक कि कम क्या समानुपात आए ঠিক আছে। দুই নম্বর উদাহরণ যদি মই লও তোমালোক সবা দুই নম্বর উদাহরণ যদি লও নম্বর টু উদাহরণ সবা মই একদম ভালকে মন দি শুনিবা যদি যদি তোমালোক যদি মই কও দুই কেজি আলুর দাম শুনিবা দে দুই কেজি আলুর দাম যদি তোমার দহ টকা হয় কিমান কৈছো কোৱা দুই কেজি আলুর দাম যদি দহ টকা হয় ক্লিয়ার হয়েছে কথাখিনি চাবা। তো চারি কেজি আলুর দাম কিমান হব তো চারি কেজি আলুর দাম কিমান হব যে দুই কেজি যদি দহ টকা হয় চারি কেজির দাম আমার কিমান হব যে স্যার কিমান হব কোয়া বিশ টকা চারি কেজির দাম আমার কিমান হব কোয়া বিশ টকা হব কথাটো বুঝি পাইছা। তার মানে তো ইয়াকো আমি এনেক তুলনা করব পারো চাবা কেনে করব পারিম চাবা যদি দুই কেজির দাম দুই কেজির দাম আমার কিমান বলে কৈছো কোয়া দশ টকা তো এটা আমি লিখিছোঁ চোৱা চারি কেজির দাম কিমান হব কোৱা বিশ টকা বুঝি পাইছা। তো এইটো এটা আমার কি হব কোৱা সমানুপাতেই হব কথাটো বুঝি পাইছানে। যদি দুই কেজি আলুর দাম দহ টকা হয় চারি কেজি আলুর দাম আমার কিমান হব কোৱা বিশ টকা হব ক্লিয়ার হয়েছে। এইখিনিলে দুই কেজি আলুর দাম যদি দহ টকা হয় তো চারি কেজি আলুর দামও আমার কি হব কোৱা বিশ টকা হব আর এই বস্তুটো আমার কি আছে কোৱা সমানুপাতত আছে সমানুপাতত আছে তাৰমানে কি কৈছে চাবা সমানুপাতত থাকা মানে কি বুজাইছে তোমালোকে এবাৰ ভালদৰে লক্ষ্য কৰা চোৱা যদি এই অনুপাতটো চোৱা মই যদি এটা লিখোঁ চোৱা এ সমান এ ইজ টু বি সমান যদি মই লিখোঁ এক্স টু ৱাই
তো ইয়াত আমি এনেকৈও লিখিব পাৰিম নে এ হৰণ বি কি লিখিম কোৱা এ হৰণ বি ক্লাছ ছেভেনতে পাই আহিছা ইকুৱেল টু আমি কি লিখিব পাৰিম কোৱা এক্স হৰণ আমাৰ কি লিখিব পাৰিম কোৱা ৱাই লিখিব পাৰিম তো এতিয়া এই বস্তুটো ইকুৱেল আছে নে আমি চাব পাৰিম চাবা যদি প্ৰথমটো যদি লওঁ দুই কি হ'ব কোৱা টু বাই ফ'ৰ এইটো কি হ'ব কোৱা টেন বাই টুৱেণ্টি হ'ব হয়নে নহয় তো ইয়াক যদি তুমি কাটা কাটিলে কি হ'ব কোৱা দুইৰে যদি কাটা দুই দুই যা তো ইয়াতে কি হ'ব দুই পূৰণ কিমান হ'ব কোৱা ওৱান বাই টু হ'ব আৰু ইয়াৰে শূন্য শূন্য কাটি দিলে এইফালে কি হ'ব কোৱা ওৱান বাই টু আৰু আমি দেখিলোঁ যে ওৱান বাই টুৰ লগত ওৱান বাই টু আমাৰ কি হৈ যাব সমান হৈ আছে তো আমি কি ক'ব পাৰোঁ কোৱা এই দুটা অনুপাতক আমি সমান চিধাৰে কি কৰিব পাৰোঁ তুলনা কৰিব পাৰোঁ বুজি পাইছেনে গৈ সেইকাৰণে আমি ক'ব পাৰোঁ যে দুই কেজি আলুৰ দাম যদি দহ টকা হয় চাৰি কেজি আলুৰ দাম আমি কি কৰোঁ ডাইৰেক্ট ক'ব পাৰিম যে বিছ টকা হয় এইটো আমি কেনেকৈ উলিয়াম কোৱা সমানুপাতৰ অংকৰে আমি কি কৰিব পাৰিম কৰিব পাৰিম ধুনীয়াকৈ মই তোমালোকক বুজাই দি আছোঁ এইখিনিলে ক্লিয়াৰ হৈছে হয় আৰু এতিয়া যে মই কৈ আছোঁ সমানুপাত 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 তো সমানুপাতৰ আমাৰ চিম্বলটো কি হয় সেই বস্তুটো আমি চাই লওঁ আহা তাৰমানে এ বি আৰু চি যদি চাৰিওটাৰ যদি আমাৰ ৰাশি সমানুপাতত থাকে তো তাক আমি কেনেকৈ লিখিব পাৰিম কোৱা এ বাই এ ইজ টু বি এইফালে কি হ'ব কোৱা চি ইজ টু ডি হয়নে যদি মই তোমালোকক কওঁ যদি মই তোমালোকক কওঁ তোমালোকে মোক ক'বাচোন যদি মই তোমালোকক কওঁ তোমালোকে মনত থাকিবা দেই এক্স ৱাই জেড এন পি এই চাৰিটা ৰাখি যদি সমানুপাতত থাকে তো ইয়াক আমি কেনেকৈ লিখিম কোৱা এক্স টু ৱাই চাৰি দুটা কি দিলোঁ চিম্বল দিলোঁ জেড ইজ টু কি হ'ব কোৱা পি অ'কে আৰু ইয়াক এনেকৈও লিখিব পাৰা যে এক্স টু ৱাই ইকুৱেল টু জেড কি হ'ব কোৱা টু পি ঠিক আছে ইজ টু বুলি কোৱা হয় এইখিনিলে ক্লিয়াৰ হৈছে তো এইটো হ'ল আমাৰ সমানুপাতৰ কি হয় কোৱা ৰিপ্ৰেজেণ্টেশ্যন ক্লিয়াৰ হৈছে তাৰমানে চাবা সমানুপাত যে কৈ আছোঁ সমানুপাত আমাৰ কি দেখিলা যে চোৱা এবাৰ মই কৈছোঁ চোৱা ভালকৈ শুনিবা তোমালোকে কি দেখিলা কি দেখিলা আগৰটোতে লৈ গ'লোঁ ইয়াতে কি দেখিছা চোৱা যে চোৱা এতিয়া আমি কি দেখিলোঁ যে এ ইজ টু বি সমানুপাত চি ইজ টু ডি তো ইয়াক আমি এনেদৰে লিখিব পাৰোঁনে যে এ বাই বি ইজুকুৱেল টু চি বাই কি লিখিলোঁ কোৱা ডি ইয়াক আমি এনেকৈ লিখিব পাৰোঁ পাৰোঁনে নোৱাৰোঁ পাৰোঁ তো ইয়াক তোমালোকে চাবা ইয়াক যেন আমি পূৰণ কৰোঁ কি হ'ব কোৱা এ পূৰণ ডি ইজুকুৱেলটো আমাৰ কি হ'ব কোৱা বি পূৰণ কি হৈ যাব কোৱা চি হৈ যাব এ পূৰণ ডি ইজুকুৱেলটো আমাৰ কি হ'ব কোৱা বি পূৰণ চি হৈ যাব তো ইয়াৰ পৰা আমি কি গম পালোঁ যে এ আৰু ডি এ আৰু ডিক কি বুলি কোৱা হয় জানেনে প্ৰান্ত কি বুলি কোৱা হয় প্ৰান্ত আৰু বি আৰু চিক কি বুলি কোৱা হয় জানেনে মাধ্য কি বুলি ক'ব কোৱা মাধ্য মনত ৰাখিবা এ আৰু চিক এ আৰু ডিক আমি কি বুলি ক'ম কোৱা প্ৰান্ত বুলি ক'ম আৰু বি আৰু চিক কি বুলি ক'ম মাধ্য বুলি ক'ম মনত ৰাখিবা যি দুটা তোমাৰ মাজত থাকিব দেখিছেনে বি আৰু চি যিটা মাজত থাকিব তাক আমি মাধ্য বুলি ক'ম আৰু যিকেইটা একদম শেষ এইফালে প্ৰথমত আৰু লাষ্টৰ যিটো শেষত থাকিব তাক আমি কি বুলি ক'ম কোৱা প্ৰান্ত বুলি ক'ম তো ইয়াৰ পৰা আমি কি বুজি পালোঁ যে যদি এ বি চি ডি যদি সমানুপাতত থাকে তো আমি কি ক'ব পাৰোঁ যে এ আৰু কি ডি হয়নে নহয় তো এ আৰু ডি মানে কি হ'ব কোৱা প্ৰান্ত দুটাৰ কি হ'ব কোৱা পূৰণ ফল প্ৰান্ত দুটাৰ কি হ'ব কোৱা পূৰণ ফল প্ৰান্ত দুটাৰ পূৰণ ফল সমান কি হ'ব কোৱা মাধ্য দুটাৰ কি হ'ব কোৱা মাধ্য দুটাৰ পূৰণ ফল বুজি পাইছা প্ৰান্ত দুটাৰ পূৰণ ফলৰ লগত কি হ'ব কোৱা মাধ্য দুটাৰ পূৰণ ফল আমাৰ কি হৈ যাব কোৱা সমান হৈ যাব পূৰণ ফল সমান হয়নে পূৰণ ফল আমাৰ কি হৈ যাব সমান হৈ যাব তো ইয়াক আমি ক'ব পাৰোঁ চোৱা প্ৰডাক্ট অফ এক্সট্ৰিম ইংলিছত যদি আমি তাক কওঁ প্ৰডাক্ট অফ এক্সট্ৰিম ঠিক আছে তোমাৰ যিটো কি বুলি কয় প্ৰান্ত বুলি কয় প্ৰান্তটোক আমাৰ এক্সট্ৰিম বুলি কয় ইজুকুৱেল টু তাক আমি কি বুলি ক'ম চোৱা প্ৰডাক্ট অফ মিন প্ৰডাক্ট অফ আমি কি বুলি ক'ম মিন মিন মানে কি হয় মাধ্য ক্লিয়াৰ হৈছে এইখিনিলে হয়নে তো যদি আমাৰ আকৌ এবাৰ ভালকৈ শুনিবা যদি আমাৰ এ বি চি ডি এই ৰাশিকেইটা যদি আমাৰ সমানুপাতত থাকে তো তাক আমি কেনেদৰে লিখিব পাৰোঁ তো তাক আমি কেনেদৰে লিখিব পাৰোঁ যে প্ৰান্ত দুটাৰ পূৰণ ফলৰ সমান কি হ'ব কওক মাধ্য দুটাৰ আমাৰ কি হ'ব কওক পূৰণ ফল এইখিনিলৈ ক্লিয়াৰ হৈছে হয়নে তো এতিয়া আমি চাওঁ আহা তো এতিয়া আমি চাওঁ আহা এতিয়া আমি চাওঁ যে সমানুপাত কিমানটা ধৰণৰ আছে সমানুপাত আমাৰ কি হয় কওক দুই ধৰণৰ আছে দুই ধৰণৰ আছে বুলি ক'লে কি হয় ভালকৈ শুনিবা কি ক'ব বিচাৰিছোঁ দুই ধৰণৰ আছে
উদাহরণ চাবা মই কৈ আছো ধুনীয়াকৈ বুজাই দি আছোঁ চা সমানুপাত আমাৰ কি আছে দুই ধৰণৰ আছে এটা হ'ব প্ৰত্যক্ষ সমানুপাতিক এটা হ'ব আমাৰ ব্যস্তানুপাতিক কি হয় শুনিবা প্ৰত্যক্ষ সমানুপাতিক কি হয় আৰু ব্যস্তানুপাতিক কি হয় ভালদৰে মন দি শুনিবা এটাকৈ ডাইৰেক্ট এটাকৈ ইনভাৰ্স শুনিবা তোমালোকে যে যদি চোৱা যদি যদি দুই কেজি আলুৰ দাম শুনিবা দেই দুই কেজি আলুৰ দাম যদি তোমাৰ চল্লিছ টকা হয় দুই কেজি আলুৰ দাম চল্লিছ টকা যদি হয় তো চাৰি কেজি আলুৰ দাম কিমান হ'ব চাৰি কেজি আলুৰ দাম কিমান হ'ব চোৱা চাৰি কেজি আলুৰ দাম কিমান হৈছে আশী টকা হ'বনে নাই আশী টকা এইফালে চোৱা যেতিয়া তোমালোকৰ যেতিয়া তোমালোকৰ ইয়াক আমি কি লিখিব পাৰোঁ চোৱা যদি মই ইয়াক এক্স বুলি কওঁ ইয়াক যদি মই কি বুলি কওঁ ৱাই বুলি কওঁ বুজি পাইছা চাবা দেই ইয়াক যদি মই এক্স বুলি কওঁ ইয়াক যদি মই ৱাই বুলি কওঁ এক্সটোক যদি মই কি কওঁ পৰিমাণ বুলি ধৰোঁ ৱাইটোক যদি মই টকা বুলি ধৰোঁ তো ইয়াতে কি দেখিছা চোৱা যে এক্সটো তোমাৰ কি হৈছে কোৱা বাঢ়িছেনে নাই এক্সটো কি হৈছে চোৱা এক্সটো দুইৰ পৰা চাৰি হৈছে তাৰমানে এক্সটো তোমাৰ কি হৈছে কোৱা বাঢ়িছে হয়নে নহয় এক্সটো কি হৈছে চোৱা দুইৰ পৰা চাৰি হৈছে তাৰমানে কি হৈছে এক্সটো তোমাৰ বাঢ়িছে তেনেদৰে তোমাৰ যদি এক্স বাঢ়িছে ৱাইটো তোমালোকে চোৱা চল্লিছৰ পৰা কি হৈছে কোৱা আশী হৈছে তো ৱাইটো আমাৰ কি হৈছে কোৱা বাঢ়িছে বুজি পাইছানে এক্সটো আমাৰ বাঢ়িছে ৱাইটো আমাৰ কি হৈছে কোৱা বাঢ়িছে কথাটো বুজি পাইছা তো এই ধৰণৰ সমানুপাতক আমাৰ কি বুলি ক'ব কোৱা কি বুলি ক'ব কওক প্ৰত্যক্ষ সমানুপাতিক বা ডাইৰেক্ট প্ৰপৰ্চন বুলি ক'ম যদি এটা ৰাশি বাঢ়ি গৈছে আনটো ৰাশিও আমাৰ কি যাব কওক বাঢ়ি যাব যদি এটা ৰাশি কমি গৈছে আনটো ৰাশিও আমাৰ কি হৈ যাব কওক কমি যাব তাৰমানে দুয়োটা দুয়োটা আমাৰ কি হৈছে কওক প্ৰত্যক্ষভাৱে আমাৰ কি হৈছে কোৱা প্ৰত্যক্ষভাৱে আমাৰ কি হৈছে কওক বিচৰণ কৰি আছে হয় তো যদি মই তোমালোকক কওঁ তোমালোকক যদি মই কওঁ চোৱা এইটো আমাৰ হৈছে তোমালোকৰ কিতাপৰ ডেফিনেশ্যনে মই লিখিছোঁ এইটো আমাৰ কি হৈছে কওক প্ৰত্যক্ষ সমানুপাতিক চাবা দেই প্ৰত্যক্ষ সমানুপাতিক প্ৰত্যক্ষ সমানুপাতিক যদি হয় এইটো চোৱা প্ৰত্যক্ষ সমানুপাতিক প্ৰত্যক্ষ সমানুপাতিক তো ইয়াক চাবা মন কৰিবা তোমালোকে প্ৰত্যক্ষ সমানুপাতিক যদি এক্স বাঢ়িলে যদি এক্স বাঢ়িলে ৱাই বাঢ়ে আকৌ কৈছোঁ চোৱা যদি এক্স বাঢ়িলে ৱাই বাঢ়ে তেন্তে এক্স ৱাইত প্ৰত্যক্ষ সমানুপাতিক নাইবা তাক আমি কি ক'ব পাৰোঁ কওক ৱাই সাপেক্ষে প্ৰত্যক্ষভাৱে বিচৰণ কৰে বুজি পাইছা আৰু ইয়াক কেনেকৈ বুজাই জানানে ইয়াক কেনেকৈ বুজাই জানানে এক্স ইজ ডাইৰেক্টলি প্ৰপৰ্চনেল টু কি বুলি ক'ব কোৱা ৱাই ইয়াক কেনেকৈ মাতে কোৱা এক্স ইজ ডাইৰেক্টলি প্ৰপৰ্চনেল টু এক্স ইজ ডাইৰেক্টলি প্ৰপৰ্চনেল টু ডাইৰেক্টলি ডাইৰেক্টলি প্ৰপৰ্চনেল টু কি হ'ব কোৱা ডাইৰেক্টলি প্ৰপৰ্চনেল টু ৱাই প্ৰপৰ্চনেল টু ৱাই কথাটো বুজি পাইছেনে তো এক্সটো আমাৰ কি হৈছে কোৱা এক্স ৱাইত প্ৰত্যক্ষ সমানুপাতিক এক্স আৰু কি হ'ব কোৱা ৱাইত প্ৰত্যক্ষ সমানুপাতিক নাইবা ৱাই সাপেক্ষে প্ৰত্যক্ষভাৱে কি হৈছে কওক বিচৰণ কৰি আছে তাৰমানে কি বুজিলোঁ চোৱা তোমালোকক যদি মই এটা এক্সাম্পল দিওঁ এক্সাম্পলটো তোমালোকে ভালদৰে মন কৰা চোৱা এইটো এটা আমাৰ প্ৰত্যক্ষ সমানুপাতিকৰ আমাৰ কি হয় উদাহৰণ হয় তোমালোকৰ বুকতে আছে চাবা প্ৰথমতে চাবা যেতিয়া তোমালোকৰ এক কেজি এক যেতিয়া তোমালোকৰ প্ৰথমতে তোমালোকে চোৱা যে যেতিয়া তোমালোকৰ এক কেজি কি আছিলে আকৌ চেনি আছিলে যেতিয়া তোমালোকৰ এক কেজি চেনি আছিলে এক কেজি চেনিত কিমান দাম দিছিলে মূল্য কিমান আছিলে আকৌ চৌৰাল্লিছ টকা এক কেজি চেনিৰ মূল্য কিমান আছিলে চৌৰাল্লিছ টকা আছিলে ঠিক তেনেদৰে দুই কেজি চেনিত আমাৰ কি হয় কওক অপ্তাশী টকা হ'ল ক্লিয়াৰ হৈছে তিনি কেজি চেনিত আমাৰ কিমান হ'ব আমাক সুধিছে উলিয়াই দেখাই দিম তোমালোকক ভালদৰে মন দি শুনিবা যদি আমাৰ এইটো এক্স হয় এইটো এক্স হয়নে নহয় এইটো এক্স হয় যদি মই ইয়াক এক্স ওৱান বুলি লিখোঁ এইটো মই কি লিখিলোঁ এক্স ওৱান এইটো মই কি লিখিলোঁ কোৱা ৱাই ওৱান প্ৰথমটো কি দিলোঁ ৱাই ওৱান ছেকেণ্ডটো কি দিলোঁ কোৱা এক্স ওৱান অ'কে ৰবা মই ভালকৈ লিখি দি আছোঁ এক মিনিট ৰখা প্ৰথমটোক যদি মই এক্স ওৱান দিওঁ এইটোক মই কি দিম কোৱা ৱাই ওৱান নাম দিছোঁ ঠিক আছে এইটোক মই এক্স টু দিলোঁ এইটোক মই কি দিম কোৱা ৱাই টু এইটোক যদি মই এক্স থ্ৰী দিওঁ এইটো আমাৰ কি হ'ব কোৱা ৱাই থ্ৰী হ'ব ক্লিয়াৰ হৈছে হয়নে যদি আমাৰ প্ৰত্যক্ষভাৱে কি হৈছে কওক সমানুপাতিক হৈ আছে তো অলপ আগতে আমি দেখিলোঁ যে এক্স ওৱান অলপ আগতে আমি দেখিলোঁ যে চোৱা কি হ'ব যে এক্স ওৱান ইজ ডাইৰেক্টলি প্ৰপৰ্চনেল টু কি হ'ব কওক ৱাই ওৱান ভালদৰে মন দি শুনিবা এইখিনিতে হয়নে নহয় এক্স ওৱান ইজ ডাইৰেক্টলি প্ৰপৰ্চনেল টু আমাৰ কি হ'ব ৱাই ওৱান নেক্সট চাবা এক্স টু ইজ ডাইৰেক্টলি প্ৰপৰ্চনেল টু কি হ'ব কওক ৱাই টু
হয় না হয় আৰু এৰিতো আমাৰ কি আছে ক সমানুপাতিকত আছে না নাই এৰিতো আমাৰ কি হৈছে ক সমানুপাতিকত আছে সমানুপাতিকত আছে না নাই সোয়া x1 দিয়া আছে ইয়াতে কি আছে ক আমাৰ y1 আছে হয় না হয় তো ইয়াতে যদি আমি চাও ইয়াতে যদি আমি টেবুলখন যদি বনাও তো বনালে আমি কেনেকে বনাব পাৰিম সাবা কেনেকে বনাব পাৰিম সাবা যে ইয়াতে মই এনেকে লিখিব পাৰিম নে x1 / y1 is equal to x2 / কি হ'ব কোৱা y2 লিখিব পাৰিম নে নোৱাৰিম is equal to x3 / y3 sir kyo likhile equals to dot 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 ya kami ki likhibo parim equal to ami eta dhubok boli likhisu dhubok mane amar ki hobo ko constant yak suppose ami constant to k re dinet korilu dhubok mane ami ki kom ko constant sir kyo likhile koi asu kyo likhilo saba jodia moi koisu swa phalora mondi khuni ba prothom line to khuni ba je x1 is directly proportional to amar ki ase ko y1 ase তো যেতিয়া তোমালোকে সবা শুনিবা দেই যেতিয়া আমি এই যে আমাৰ সিম্বলটো আছে মনত ৰাখিবা এইটো বস্তু তোমালোকে ক্লাছ ছেভেনতে পাইছা অলপ মনত ৰাখিবা চোৱা যে যদি আমি ইয়াক এক্স ওৱানক ইকুৱেল কৰিব লাগে তো ইয়াত সদায় এটা কি মাল্টিপ্লাই হয় এটা সদায় এটা কি পূৰণ হয় তো তাতে এটা ধ্ৰুৱক এটা কি হয় কওক পূৰণ হয় মনত আছে কথাটো যেতিয়া আমি এক্স ওৱানক যেতিয়া আমি এই চিম্বলটো যদি আমি উঠাব লাগে এইফালে সদায় আমি কিহেৰে পূৰণ কৰিম কোৱা এটা ধ্ৰুৱকৰে আমি কৰিম কোৱা পূৰণ কৰিম তাৰমানে ইয়াক এনেকে লিখিব পাৰোঁ নে এক্স ওৱান বাই ৱাই ওৱান ইকুৱেলছ টু আমি কে লিখিব পাৰোঁ বুজি পাইছানে এক্স ওৱান বাই ৱাই ওৱান ইজুকল টু আমি কি লিখিব পাৰোঁ কে লিখিব পাৰোঁ ক্লিয়াৰ হৈছে এইখিনিলে হয় ঠিক তেনেদৰে যদি এক্স টু ইজ ডাইৰেক্টলি প্ৰপৰ্চনেল টু ৱাই টু হয় তো ইয়াতে আমি কি লিখিব পাৰিম কোৱা এক্স টু বাই ৱাই টু ইজুকল টু আমাৰ কি হ'ব কোৱা কে হ'ব ক্লিয়াৰ হৈছে এইখিনিলে হয় নেক্সট যদি তোমালোকক চোৱা নেক্সট তোমালোকে চোৱা যদি আমাৰ এক্স থ্ৰী ইজ ডাইৰেক্টলি প্ৰপৰ্চনেলটো যদি আমাৰ ৱাই থ্ৰী হয় তো ইয়াতো আমি কি লিখিব পাৰিম কোৱা এক্স থ্ৰী হৰণ ৱাই থ্ৰী ইজুকলটো আমাৰ কি হৈ যাব কোৱা কে হৈ যাব তাৰমানে ইয়াৰ পৰা আমি দেখিলোঁ যে আমাক প্ৰত্যেকটো কি হৈছে কোৱা এইটো কে এইটো কে এইটো কে তো ইয়াতে আমি কি লিখিব পাৰিম চোৱা ইয়াৰ পৰা আমি কি লিখিব পাৰিম যদি যদি আমাৰ সমানুপাতটো যদি আমাৰ কি হয় কওক প্ৰত্যক্ষভাৱে হয় সমানুপাতটো যদি আমাৰ প্ৰত্যক্ষ সমানুপাতিক হয় একদম পূৰা ভাল লাইনকে লাইনটো মনত ৰাখিবা সমানুপাতটো যদি আমাৰ প্ৰত্যক্ষ সমানুপাত হয় তো সদায় আমি কি লিখিম কোৱা যে এক্স ওৱানৰ লগত এক্স ওৱান বাই ৱাই ওৱান এক্স টু বাই ৱাই টু এক্স থ্ৰী বাই ৱাই থ্ৰী এক্স থ্ৰী বাই আমাৰ কি হ'ব কোৱা ৱাই থ্ৰী এক্স থ্ৰী বাই ৱাই থ্ৰী এক্স থ্ৰী বাই ৱাই থ্ৰী ইজুকল টু দত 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 সদায় আমাৰ ইকুৱেলটো কি হ'ব কোৱা কে হ'ব অ'কে সদায় আমাৰ কি হ'ব কোৱা কে হ'ব তো এতিয়া আমি যদি চাওঁ ওপৰৰ তালিকাখন আমি বুজি পাই আমি এতিয়া এইখিনি যদি বুজি পাইছোঁ ওপৰৰ তালিকাখন তোমালোকে মন কৰিবা চোৱা তালিকাখন মন কৰা যে কি দিয়া আছে চোৱা ইয়াতে যদি আমি চাব লাগে এক্স ওৱান বাই ৱাই ওৱান আমি কি বুজি পালোঁ যে এক্স ওৱান বাই কি বুজিলোঁ এক্স ওৱান বাই ৱাই ওৱান x2 by y2 x3 by y3 তো হয় তিনিটা দিয়া আছে বাকী আমাৰ যাই থাকিব বাদ দিয়া আমি কিমান হ'লে নালাগে আমি ৱাই থ্ৰীৰ মানটো ওলাব গৈছোঁ ৱাই থ্ৰী মানটো যদি আমি ওলিয়াব লাগে তো ইয়াতে আমি কি লিখিম চোৱা তোহাতে তোমালোকে চাবা ইয়াতে আমি কি লিখিম চোৱা যে এক্স ওৱানৰ মান কিমান আছিলে ওৱান ৱাই টু ৱাই ওৱানৰ মান আমাৰ কিমান আছিলে ফ'ৰ আছিলে তো এক্স ওৱানৰ মান ওৱান ওৱান আছিলে ৱাই ওৱানৰ মান কিমান আছিলে ফ'ৰ এক্স ওৱানৰ মান পাতিলোঁ ৱাই ওৱানৰ মান পাতিলোঁ হয়নে তো এক্স টুৰ মান কিমান আছিলে চোৱা এক্স টুৰ মান দিছিল টু এইটো এক্স টুৰ মান কিমান আছে এক্স টুৰ মান আমাক দি আছে কি টু এইটো আমাক কিমান দি আছে কোৱা এইটো ফ'ৰ নাছিলে দেই ফৰ্টি ফ'ৰ আছিলে এইটো আমাৰ কি আছে এইটি এইট হয়নে নহয় এক্স থ্ৰীৰ মানটো আমাক দিয়া আছে এক্স থ্ৰীৰ মানটো আমাক দিয়া আছে থ্ৰী এতিয়া আমাৰ কি ওলাব লাগে কোৱা ৱাই থ্ৰীৰ মানটো আমি নিৰ্ণয় কৰিব লাগে কি নিৰ্ণয় কৰিব লাগে কোৱা ৱাই থ্ৰী মানটো নিৰ্ণয় কৰিব লাগে তো ৱাই থ্ৰীৰ মানটো আমাৰ কিমান হ'ব যদি মই ৱাই থ্ৰীটো এটা মই কি লিখিলোঁ কওঁ ৱাই থ্ৰী তো তোমালোকে চোৱা তুমি যিকোনো এটা অনুপাতৰ লগত যদি ইয়াক তুলনা কৰি দিয়া ইয়াৰ লগতো তুলনা কৰিব পাৰা বা তুমি কি কৰিব পাৰা কোৱা ইয়াৰ লগতো তুলনা কৰিব পাৰা তো তোমালোকে যিকোনো এটা অনুপাতৰ লগত তুলনা কৰিলে এনচাৰটো আহি যাব চাবা মই যদি ওৱান বাই ফৰ্টি ফ'ৰ ইজুকল টু থ্ৰী বাই ৱাই থ্ৰী যদি মই লিখোঁ তো ইয়াৰ পৰা ৱাই থ্ৰীৰ মানটো আমি কিমান পাম কোৱা থ্ৰী পূৰণ আমাৰ কি হৈ যাব ফৰ্টি ফ'ৰ হয়নে নহয় তো থ্ৰী পূৰণ ফৰ্টি ফ'ৰ মানে আমাৰ কিমান হ'ব কোৱা ফৰ্টি ফ'ৰ পূৰণ তিনি চাৰি তিনি গুণ বাৰ দুহতে এক চাৰি তিনি গুণ বাৰ একে কিমান হ'ব তেৰ তো আমাৰ ৱাই থ্ৰী মানটো আমাৰ কিমান হ'ব বত্ৰিছ হ'ব এশ বত্ৰিছ হ'ব
বুঝি পাইছা না? 132 হব। তো তোমালে একটা কথা মনত রাখবা যে যদি প্রত্যক্ষভাবে সমানুপাত হয় তার রাশিবর আমার কি থাকিব কয়া এই এই ধরনের আমার থাকিব মনত থাকিব সদায় যে কি হব কয়া এক্স ওয়ান ডিভাইডেড বাই ওয়াই ওয়ান ইকুয়াল টু এক্স টু ডিভাইডেড বাই ওয়াই টু ইজ ইকুয়াল টু এক্স থ্রি ডিভাইডেড বাই ওয়াই থ্রি ডট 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 ইজ ইকুয়াল টু আমার কি হব কে হব তাক আমি কি কব পাৰিম কয়া ধ্রুবক বলে আমি কব পাৰিম। ওকে, তো আজির ভিডিওটি যদি তোমালে ভাল পাইছা প্লিজ বন্ধুবর্গর মধ্যে শেয়ার করে দিবা, প্লিজ শেয়ার করবাই আর প্লিজ তোমালে একটা লাইক দিয়ে যাবা, লাইক দিলে আমি একটা উৎসাহ পাও। আর যদি কোনোবাই নতুনকৈ চাই আছা প্লিজ আমার চ্যানেলটি সাবস্ক্রাইব করে লবা, আর সেই নতুনজনে তোমালোক বন্ধুকেইটা দশজনক তোমালোকে যাই পেলাই কবা যে আমার কি হয় বেটার মাইন্ডস বলে একটা চ্যানেল আছে যোনে তোমালোকক ফ্রি তোমালোকক কি করে আছে কোয়া পড়াই আছে। ওকে, তো আকৌ কৈছো যদি তোমালোকে ভিডিওটি ভাল পাইছা প্লিজ তোমালোকে শেয়ার করবা, লাইক করে দিবা, যদি নতুনকৈ চাই আছে সাবস্ক্রাইব করে লবা। আজি তোমালোক ইয়াতে সামৰণি মাৰিছো, আকৌ এবাৰ পুনৰ তোমালোক নতুন টপিকৰ সৈতে নতুন ভিডিঅ' তোমালোকক লৈ অহাৰ প্ৰতিশ্ৰুতিৰে মই আজি ইয়াৰ পৰা তোমালোকক বিদায় মানি মাগিছো। তোমালোকে ভালদৰে পঢ়া শুনা কৰা, পঢ়া শুনা কৰি ডাঙৰ মানুহ হোৱা।